Ken Ken. Welcome back to my channel, friends. Namaskar bondhukol. Swagatam janaisu Jorhatar bari JMR vlog channel to loi. Loi so anita dhuniya video. Hai dekhibo prathom pakhaleke kono skip no koribo. Ahok tetia hole prathomote rim liye class korile noy tai exam hoy ase. Exam dile tar pichot etia kono ulai ase bahile aru moi sa khalu moi sa khalu. Rune khale runor class asile eta korile. Konon ulai asile dekhabole hi class korile. I have a little bit of a Mau team ge. আজি এটা ধুনিয়া দুপৰীয়া ৰেচিপি বনাও এটো আমি আগত চেক কৰো কি কি হৈ মিটু কিটো দেখাই দিম বলো কথাটো নামগে আৰু আপোনালোকে জৰমৰ চেনেল মোৰ নাম হয় আমাৰ চেনেল জৰাটো বৰি জে এম আৰ ব্লগ চেনেলটো সাবস্ক্রাইব কৰি লব কাখত থকা বেল আইকনটো টিপি অল কৰি লব লাইক কৰিব শেয়াৰ কৰিব নিজৰ পৰিয়াল বৰ্গ আৰু বন্ধু-বান্ধৱী লৈ আৰু কমেন্ট কৰিব আৰু এটা ধুনিয়া কমেন্ট কৰিব তেহলে চাই যাব মো লগে লগে আহক বলক এই বছৰ আৰম্ভণি আমাৰ আজি ঘৰৰ পথাৰত ট্ৰেক্টৰে হাল বাইছে আমি এটা তামলিবলৈ যাম অকণমান দেখাম বাৰু তামলি থৈ আহোঁগৈ ফালে সেইটো কাটি দিমগৈ ঘৰত দেখাম দেই মোক ইমান জোৰ যাব চাও এ বাবুৱে উঠা নাই তই না যোৱা নকৰিবা দেই দুইটাই মুড়িটো চোৱা বাৰীত এজোপা খুব ধুনীয়া দহি কচু হৈ আছে তাকে খাবলৈ আনিছোঁ আজি দিনা ৰেচিপিটো চাচোন ঠেংগিটাহে খাবা এইকেইটা খাম দহি কচু ঠেং খাম ঠাৰি ঠাৰি ঠেং ঠাৰি মোৰ কাৰণে ঠেঙে কচুটো ধুনীয়াকৈ এনেকৈ টুকুৰা টুকুৰাকৈ কাটি ল'লোঁ তাৰপাছত এয়া পিঁয়াজ এফাল
টুকুৰা টুকুৰা কৰি ললো আৰু আদা নহৰু জলকীয়া এনেদৰে বেছি মিহিকৈ নহয় দালিলৈ কুটি ললো বিলাহীকেইটাও এনেদৰে কাটি ললো তো দেখাম দেই বস্তুটা এইটো চাওক কিমান ডাঙৰ কল আমাৰ বাৰীৰ এয়া অৱশিষ্ট দুটামান আছেগৈ ন এইটোৱেনে আৰু আছে কিমান ডাঙৰ চাওক এবেগেটত এবেগেট শকত কিমান দেখিছে নি মোটামুটি হৈ গ'ল এটা অকলে খাই আমনি লাগে কেৰাহী পাতিছোঁ তালৈ মটৰ বইল কৰি আছোঁ খুলিব পৰা হ'ল আৰু গেছ অফ কৰিলোঁ তেল দি দিম এইটো গৰম হৈছে মই এতিয়া পিঁয়াজকণ দি দিম পিঁয়াজটো ৰঙচুৱা হ'ল এতিয়া অকণমান আদা নহৰু পিটিকা হাতেৰে দি দিছোঁ তাৰপাছত এতিয়া মই কচুখিনি দি দিম এতিয়া মই হালধি আৰু নিমখ পৰিমাণ অনুযায়ী দিম এচামুচ হালধি দিছোঁ আৰু মই মটৰখিনি নিমখ দি থৈছোঁ সেইবাবে এতিয়া এচামুচৰ পৰিমাণ অনুযায়ী ঘৰৰ যিখিনি বনাইছোঁ সেইখিনি পৰিমাণ অনুযায়ী নিমখ দিছোঁ আপোনালোকেও পৰিমাণ অনুযায়ী দিব তাৰপাছত বিলাহীখিনি দি দিছোঁ এতিয়া মই কচুখিনি দি দিম এতিয়া মই ভালদৰে লৰাম এয়া ধুনীয়াকৈ লৰাই ল'লোঁ এতিয়া মই অকণমান ঢাকি দিম ঢকাৰ আগতেই অকণমান জলকীয়া গুড়ি ওপৰতে দি থৈছোঁ গেছটো মই মিডিয়াম ফ্লেমত দিম এতিয়া ল'ত থৈছিলোঁ মিডিয়াম কৰি দিছোঁ এইফালে এয়া মটৰ বইল কৰি থৈছোঁ আৰু লগতে আলুও বইল কৰি থৈছোঁ আলুটো বেলেগে বইল কৰিছোঁ মটৰটো বেলেগে বইল কৰিছোঁ এতিয়া এইখিনি গোটেইখিনি এড কৰি দিম ইয়াৰ লগতে আৰু কচু আপোনালোকে মাছৰ লগতো খাব পাৰে মই কেতিয়াবা মাছৰ লগতো বনাওঁ তেতিয়া দেখাম বাৰু আজি আমি মাছ দিয়া নাই মাছ নাইও বাৰু এইদৰে মটৰৰ লগত বনাই খাইছোঁ আজি এয়া কচুৰ লগত আলু দিম আলু দুটা বইল কৰি থোৱা এতিয়া মই মটৰখিনি দি দিম কচুখিনি প্ৰায় সিজিলেই মটৰ আৰু আলু যিহেতু বইল কৰি থোৱা আছিলে সেইবাবে দেৰিকৈ দিছোঁ এতিয়া এইখিনি দি আৰু প্ৰায় ছয় সাত মিনিট অকণমান পানী দি সিজিব দিম সিজিলেই যিহেতু চববিলাক তাৰ ভিতৰত অলপমান গ্ৰেভি হওক লগতে আদা নহৰু জলকীয়া যিখিনি বেলেগে পিচি থৈছিলোঁ থৈ দিয়াখিনি সেইখিনিও দি দিছোঁ মই গেছটো বন্ধ কৰি দিলোঁ খাব পৰা হৈ গ'ল এয়া ধুনীয়া আছে অকণমান মই পৰিৱেশন কৰিবৰ কাৰণে সজাই দেখাম বাৰু আপোনালোকক